হেল্ল' গাইজ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল আৰ কে ধেমাজি। কি খবৰ জনাব, নিশ্চয় মোৰ ভাল। চ' আপোনালোকে যদি ইউটিউবৰ ছাবস্ক্ৰাইব বা হাইড কৰিব বিচাৰিছে বা লুকুৱাই থ'ব বিচাৰিছে, তেন্তে কি কৰিব লাগিব সেই বিষয়ে আমি আলোচনা কৰিম। তেন্তে ভিডিঅ'টো ষ্টাৰ্ট কৰক, লেটছ গ্ৰ'। আপোনালোকে কুম বজাৰটো অ'পেন কৰি ল'ব। অ'পেন কৰি ইয়াত ছাৰ্চ কৰিব youtube.com, দেখিলে ৱেইট কৰিব, এই ওপৰ আইকনটো আছে দেখিছে নহয় আপোনালোকৰ, ইয়াত হেৰি কৰিব, পিয়ৰ চেনেলত ক্লিক কৰিব। চ' ওপৰত দেখিছে কাষ্টমিজ চেনেল, চ' কাষ্টমিজ চেনেলত ক্লিক কৰিব, অলপ টাইম ৱেইট কৰিব লাগিব। চ' অলপ ৱেইট কৰি ল'ব। চ' আহি গৈছে, একেবাৰে তলত জুম কৰিব, অলপ মই দেখাই দিছোঁ জুম কৰি। ছেটিং অপশ্যনটো আছে, ছেটিং অপশ্যনত ক্লিক কৰিব। আপোনালোকে চেনেল বুলি দেখা পাব, চেনেল চেনেল অপশ্যনটো দেখা পাব, দেখিছে এইটো চেনেল। চ' চেনেলত ক্লিক কৰিব, এই চাইডে দেখিছে মাজত এডভান্স ছেটিং বুলি আছে, অপশ্যনটো দেখিছে এডভান্স ছেটিং। চ' তাত টিক কৰিব, তলত স্ক্ৰল ডাউন কৰিব, যদি ইয়াত লিখিছে ছাবস্ক্ৰাইব কাউণ্ট, যদি আপোনালোকে ছাবস্ক্ৰাইব কাউণ্ট কৰিব বিচাৰে তেন্তে টিক কৰিব, ইয়াত টিক কৰি তলত ছেভ কৰি দিব, তেতিয়া আপোনালোকৰ চেনেলটোৰ ছাবস্ক্ৰাইব কিমান আছে কি সেইটো চবে দেখা পাব। যদি আপোনালোকে হাইড কৰিব বিচাৰে তেন্তে ক্লিক নকৰিব। চ' যদি আপোনালোকে হাইড কৰিব বিচাৰে তেন্তে ক্লিক নকৰিব, যদি বিচাৰে তেন্তে ক্লিক কৰি ছেভ কৰি দিব। ছেভ কৰি দিয়াৰ লগে লগে আপোনালোকৰ কাউণ্টবিলাক কৰি যাব, যদি ক্লিক নকৰে তেন্তে ছাবস্ক্ৰাইবটো লুকাই থাকিব। চ' এয়া আছিল ইমানেই। যদি ভিডিঅ'টো ভাল লাগিলে তেন্তে প্লিজ লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰি দিয়ক। সদায় ভাল কাম কৰি যাওক, নিশ্চয় এদিন সফল হ'ব। আজিলৈ এৰিলোঁ, বাই।